মোৰ গা বেছি ভাল নাথাকে, ছোৱালীটোৰ সত্যৰ মই একো ওলাব নোৱাৰিলোঁ আৰু কেছটো মই উঠাই ল'লোঁ। মোৰ দেহাটো বহুত অসুস্থ হৈ থাকে, মই ইমান দূৰলৈকে গৈ জখলাবন্ধালৈকে বা কলিয়াবৰলৈকে গৈ কিনে মই কেছ খেলিব নোৱাৰোঁ। যদি গুৱাহাটীতে হ'লে মই চেষ্টা কৰি চালোঁ হয়, তো মোৰ এক নম্বৰ মোৰ দেহাটো ঠিক নাথাকে, দুই নম্বৰ মোৰ মানুহৰ অভাৱ, তিনি নম্বৰ মোৰ টকা পইচাও অভাৱ হৈ যাব। তো মোৰ ঘৰ মাটি বিক্ৰী কৰিলেওতো আৰু মই কেছটো জিকিব নোৱাৰিম, তো এইবিলাকতো জড়িত থকা কথা, সেইটো কাৰণে মই কেছটো উঠাই ল'ব লগা হ'ল বাবা। আৰু আজি মই সকলোকে মাতিছোঁ মোৰ মনৰ কথা ক'ব কাৰণে। মানুহে ভাবিবও পাৰে জোনমণিৰ মাকে কাৰোবাৰ লগত কিবা এটা হৈ গ'ল নেকি, বা টকা পইচা পালে নেকি, কোনোবাই টকা পইচা দিলে নেকি, সেইটো কাৰণে টকা মানে কেছটো উঠাই ল'ল ভাবিবও পাৰে। মানুহে বিভিন্ন ধৰণৰ কথা ভাবে আৰু ওলাইও আছে। তো মই আজি সকলো ৰাইজকে কৈছোঁ, মই কাৰো পৰা এক টকা পইচাও লোৱা নাই আৰু মই কাৰো বুদ্ধিও শুনা নাই। মই নিজৰ মনত যি খেলিছে মই নিজৰ মনেৰে এইবোৰ কৰিছোঁ। গতিকে সকলো ৰাইজে মানে আজি কথাটো গম পাব মই কিহৰ কাৰণে কেছটো উঠাই ল'লোঁ। মোৰ দেহাটো অসুস্থ কাৰণে মই দৌৰিব নোৱাৰোঁ আৰু মোৰ তেনেকৈ বেগত মানুহ নাই, সেইটো কাৰণে মই আজি কেছটো উঠাই ল'বলগীয়া হ'ল। চিবিআইটো মোক একো কোৱা নাই। তো চিবিআই কৈছে আপোনাৰ যদি কিবা আপত্তি আছে কৈ দিয়ক, আমাৰ একো ক'বলগীয়া নাই। তো আমি যিখিনি যিখিনি কৰিব লগা কাম আছিল আমি আমাৰ ফালৰ পৰা আমি এইখিনি কাম কৰিছোঁ, আমি ইমানতে সামৰণি মাৰিলোঁ। তো আপোনালোকৰ যদি কিবা আপত্তি আছে কৈ দিয়ক। নাই, কোনো প্ৰেচাৰ দিয়া নাই, মই নিজৰ মতেই কেছটো উঠালোঁ কাৰণ মই দৌৰিব নোৱাৰোঁ আৰু মোৰ মানুহ নাই। আৰু এই বাবাটোনো কিমান দৌৰিব, ছোৱালীজনী ঢুকোৱাৰ পৰা লাগিয়ে আছে মোৰ লগত, তেওঁলোকৰো ঘৰৰ সংসাৰ আছে, ল'ৰা ছোৱালী আছে বা নিজৰো দেহাটো দেহাৰ কথা আছে ন। তো কালিও যদি মই তাৰিখত মাতিলে যাব নোৱাৰোঁ, তেওঁও যাব নোৱাৰে, মই পৰি থাকোঁ, তো কোনে দৌৰিব? তেনেধৰণৰ আমি কোনো হেৰি মই আদালতত অনুৰোধ কৰা নাই, কিন্তু এনেই মই পুলিচখিনিক সুধিছিলোঁ তাতে কনিষ্টেবলখিনিক যে এই কেছটো গুৱাহাটীলৈ লৈ যাব পাৰিব নে নোৱাৰিব। তো তেওঁলোকে ক'লে এইটো কেছ ইয়াতেই খেলিব লাগিব। তো গুৱাহাটীলৈ যদি কেছটো আনিব পাৰিলোঁ হয় তেন্তে এইটো ওচৰ হয়, তো মই যিকোনো মানুহে পাওঁ মোৰ ওচৰত, তো মই ইয়াত মই অলপ চেষ্টা কৰি চাব পাৰিলোঁ হয়, সেইটোৱে কথা আৰু। এতিয়া দুটা গোচৰ আছিলে, এটা আপুনি উঠালে আৰু এটা পুলিচে ৰুজু কৰা গোচৰটো কিন্তু এতিয়াও আছে, সেইটো গোচৰৰ ক্ষেত্ৰত আপোনালোকে সহায় সহযোগ কৰি যাবনে আৰক্ষীয়ে যে আপোনালোকক বিচাৰে? নিশ্চয় কৰিম আমি একদম, মই কাৰণ জোনমণিৰ হত্যাকাৰী মই মোৰ এতিয়াও মনত মই ভাবি ল'ব পৰা নাই যে জোনমণি এক্সিডেণ্ট হৈ মৰিছে। তো সেইটো কাৰণে মই সহায় কৰিম, সহায় কৰিম। আপোনাৰ এতিয়াও বিশ্বাস আছেনে অসম আৰক্ষীৰ ওপৰত যে তেওঁলোকে তদন্ত কৰি ন্যায় দিব পাৰিব আপোনাৰ? অসম আৰক্ষীৰ তদন্ত মই বিশ্বাস নাই, কাৰণ এইটো যদি তেওঁলোকৰ তদন্ত যদি ভাল হ'ল হয় আগতেই হ'ল হয়, চি আই ডিৰে হওক, নিজৰ অসম গভৰ্ণমেণ্টৰে এইটো অসম পুলিচেই হওক যিয়ে হওক, মোৰ বিশ্বাস নাই। কাৰণ ইমান ষড়যন্ত্ৰ কৰি কিনে জোনমণিক হত্যা কৰিলে, তেওঁলোকে চবেই নিজৰ নিজৰ কামবিলাক নিজে নিজে কৰি ল'ল, তেওঁলোকেতো এতিয়া চাকৰি কৰি ভাত খাই আছে, জোনমণিক দুনিয়াৰ পৰা গুচাই পেলালে। এইটো কাৰণে অসম আৰক্ষীৰ বিষয়ে মোৰ একো বিশ্বাস। বহু কেইগৰাকী বিষয়াৰ বিৰুদ্ধে আপুনি অভিযোগ আনিছিলে, ৰূপজ্যোতি কলিতা এডিচনেল এছ পি লীলাঙলৰ বিৰুদ্ধে, তেওঁলোকৰ বিৰুদ্ধে আপুনি কি ক'ব? ৰাভা আছিলে, ৰাভাজ্যোতি ৰাভা, কি ক'ব বিচাৰিব তেওঁলোকে এতিয়াও মুকলি আকাশৰ তলত? তেওঁলোকে শাস্তি পোৱাটো বিচাৰিছিলোঁ, মইতো কৰিবই নোৱাৰিলোঁ, শাস্তি পোৱাটো বিচাৰিছিলোঁ, জোনমণি কেনেকৈ মৰিলে মোক এইটো লাগে, কিন্তু সেইটো আদালতত বিচাৰ নহ'ল। জোনমণি কেনেকৈ মৰিলে, কিয় মৰিলে, এইটো বিচাৰ হ'লেও অলপ শান্তি পালোঁ হয়। চি বি আই তদন্তত আপুনি চি বি আই আপোনাৰ পৰা কেনেধৰণে আপুনি কেনে কি ক'ব? সমগ্ৰ চি বি আই তদন্ত আপুনি ওচৰৰ পৰা দেখিলে, কি ক'ব বিচাৰিব? চি বি আই তদন্তটো আপুনি কি দেখিলে আচলতে? চি বি আইটো তদন্ত কৰিছে, তেওঁলোকে যিখিনি পাৰিছে সেইখিনি কৰিছে আৰু, তাৰপৰাও কেনেকৈ
নোহা কামটো কেনেকৈ হোৱা কৰিব পাৰিব, নোৱাৰে, কেতিয়াও নোৱাৰে। তো এতিয়া এইটো মোৰ ওচৰত বিচাৰি আহে, হয় মোৰ ওচৰত বিচাৰি আহে, মাজি বলিয়ে আপ কিছকা সাথ সন্দেশ হগা কিয়া মতলব মতলব বলে এনেকৈ কয়। মইতো কাক মই ওলাই দিম, কাৰ ওপৰত কাক জাপি দিম মই কথাটো, এই যে আমুকে জানে আমুকে জানে, তো মই যিখিনি পাৰিছোঁ মই সেইখিনি আগতেই কৈ দিছোঁ, সবেই অসমৰ মানুহ সবেই গম পায় যে মই যিখিনি পাৰিছোঁ সেইখিনি মই কৈ দিছোঁ। এই আভাজ্যোতি ৰাভা মই এতিয়া নিজৰ চকুৰে নেদেখাকৈ মই কাকো হত্যাকাৰীৰ বলি হ'ব নোৱাৰোঁ, এইখিনিতো আগতেই কোৱা হৈছে ন, আৰু বাৰে বাৰেতো ক'ব নোৱাৰোঁ। আমি এইটো ক্ষেত্ৰত বহুতৰ লগত এটা আলোচনা কৰিব বিচাৰিছোঁ, কালিও আহিছিল আমাৰ তালে দুজন তিনিজন ব্যক্তি, আৰু যদি পৰাপক্ষত আমিতো আছোঁ এতিয়াও, কাৰণ আমাৰ লগত এটা কথা চি বি আইৰ লগতো আমাৰ এটা কথা হৈছিলে যে চি বি আই আপোনালোকৰ চাৰ্জশ্বীটখন দেখা পাইছিলে, চি বি আই চাৰ্জশ্বীটত 10 ব্যক্তিৰ নাম দিয়া হৈছিলে, তাৰে এজন ব্যক্তিৰ বাকী 9 পুলিচৰ বিষয়া, এজন হৈছে যিজনে তাতে কিবা বাস্পৰ বুলি কয় তেখেতে জোনমণিৰ তাৰ পৰা চেইনডাল চুৰ কৰি নিছিলে, সেই 10 ব্যক্তিৰ ওপৰত কেতিয়ালৈকে তেওঁলোকে একশ্যন নলয়, আমিও চি বি আইৰ ওপৰত এইটো চাম, কাৰণ চি বি আই তেখেতৰ যিজন আয়োগ তেখেতকো আমি কুৱেশ্যন কৰিছিলোঁ যে আমি কিন্তু অপেক্ষাৰত আপোনালোকৰ এই কেতিয়া এইটো তদন্ত কৰিব, আৰু তেওঁলোকে আমাক এছুৰেঞ্চ দিছে যে আমি খুব ৰিচেণ্টলি খুব সোনকালেই আমি এইটোৰ ওপৰত এটা আমি DDPলৈ তেওঁলোকে লিখিব আৰু কৈছে আমি যিদিনা চাৰ্জশ্বীট দাখিল কৰিম আপোনালোকক দিম। মই কৈছোঁ মই সেইদিনাই কিন্তু মোক আপুনি দিব লাগিব, কিমান দিনমানৰ সময় তেওঁ ওৱান মানে একমাহৰ ভিতৰত তেওঁ কৈছে নেক্সট এই একমাহৰ ভিতৰত, গতিকে তাৰপাছত আমি চাওঁ যদি দেখিছোঁ তেওঁলোকেও আমাক মিছা কৈছে, যদি আমাক মিছা প্ৰলোভন দিছে তেতিয়াহ'লে আমি নিশ্চয় আকৌ আপোনাৰ নেক্সট এটা পৰ্যায়লৈ যাবলৈ আমি বাধ্য। আৰু এটা প্ৰশ্ন আছে, জোনমণি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভাৰ ইতিমধ্যে সেই সময়ত সেই দিনটোত তেওঁৰ যথেষ্ট টকা পইচা লৈ যোৱা বুলি এটা অভিযোগ আনিছিলে, তেখেতৰ নগদ টকা লৈ গৈছে বুলি কৈছিলে আৰক্ষীয়ে, সেইসমূহ আপোনালোকে ঘূৰাই পালে নাই? এতিয়ালৈকে আমি পোৱা নাই, সেইসমূহ টকাও আমাক চি বি আই ফালৰ পৰা কোৱা হৈছে যে উইদিন ওৱান মন্থৰ ভিতৰত সেই টকাখিনি আমাক ঘূৰাই দিব, যিখিনি আমাৰ চিজ কৰিছে সেই চিজ কৰা টকা মানে বস্তুখিনিও আমাক ঘূৰাই দিব বুলি তেওঁলোকে আমাক এছুৰেঞ্চ দিছে, এতিয়ালৈকে পোৱা নাই। আৰু দ্বিতীয়তে হৈছে কি, আটাইতকৈ ডাঙৰ ঘটনাটো কি হয় আপোনালোকেও জানে, তেখেত অসুখীয়া আৰু তেওঁ তেখেত খুব আৱেগিক, আৰু হ'ব আৱেগিক দুটাকে ল'ৰা ছোৱালী হ'ব, কাৰণ নগাঁওখনৰ মাজেদি যেতিয়া মই লগত লৈ যাওঁ নগাঁওখন দেখাৰ লগে লগে তেওঁ আৱেগিক হৈ পৰে, যিটো তেওঁৰ কাৰণে শৰীৰৰ কাৰণে অলপ অসুবিধা, আৰু তেওঁ খুব বেমাৰী মানুহ, তাৰ বহুত কথা ভাবিছিলোঁ, কিন্তু ময়ো তেওঁক কোৱা নাই যে মই বোলো চা তই তোৰ মতে তই যদি কি ভাব, কিন্তু ইয়ালৈ অহাটো কিন্তু মোৰ কাৰণেও বহুত অপৰাধ হৈ আছে, তাৰমানে অসুবিধা হৈ আছে মানে প্ৰতি, আমি এতিয়া 2 গ'লোঁ তালৈকে আৰু 3 যাম আকৌ যাব, তাৰমানে কোৰ্টৰ কেছ বুলি কোৱাৰ লগে লগে ডেট বাই ডেট আমি গৈয়ে থাকিব লাগিব, আৰু গৈ থকা মানে কি হৈছে টকা পইচাৰ কথা আছে, শাৰীৰিকভাৱে কথা আছে, চব ফালৰ পৰা এইকাৰণে বহুত কথা চিন্তা কৰি আমি মই তেওঁক ক'লোঁ যে কেনেকুৱা ধৰণৰ কি ভাবো, কৈছে যে ঠিক আছে, আৰু তেওঁকো আলোচনা কৰিলে, আৰু অলৰেডি আৰু এটা কথা আমি চাওক আপোনালোকেও জানে, চি বি আই যেতিয়া এক্সিডেণ্ট বুলি যেতিয়া কেছটো ডিক্লেয়াৰ দিলে তেতিয়াহ'লে তাৰ পাছত আৰু সেইখিনিকে প্ৰুফ লৈতো কোৰ্টত সেইখিনি প্ৰুফ লৈ কেছটো চলিব, তেতিয়া অথলে আমাৰ গোটেই কষ্টটো অচলে যাব, গতিকে নতুন আমি কিবা ভাবিব পাৰোঁনে তাৰ ওপৰতে আমি চিন্তা কৰোঁ, মানে এতিয়াও আপোনালোকে আকৌ গোচৰ দাখিল কৰাৰ মানে সম্ভাৱনা আছে যদি আপোনালোকে? আমি এতিয়ালৈকে ঠিক নকওঁ, যেতিয়ালৈকে যদি আমাৰ লগত যিকেইজনৰ নাম আমি দিছিলোঁ 10 ওপৰত চি বি আই কৈছে যে আমি একশ্যন ল'ম, গতিকে তেওঁ আমি সেইটোলৈ অপেক্ষাৰত আমি সেইটো চাই লওঁ, তাৰপিছত কিন্তু আমি তেতিয়া সিদ্ধান্ত ল'ম। এতিয়া চি বি আই দলটো আছে নে নগাঁও? নাই, চি বি আই দলটো আছে, তেওঁলোক এজনটো কালি দিল্লীলৈ গুচি গৈছে, আৰু তেওঁলোকে আকৌ ক্ৰমান্বয়ে তেওঁলোকৰতো ডেট আছে, ডেটত তেওঁলোকে আহি থাকিব লাগে, কাৰণ সেইদিনা আমাৰ লগত তেওঁলোকৰো ডেট আছিলে, যেনেকৈ আৰু পুলিচ অফিচাৰ দুজনৰো এনেকুৱা ডেট আছিল, মানে তেওঁলোকে আহি থাকিব লাগিব এইটো কেছৰ লৈ।